আছে আমাৰ ইউটিউব চেনেল ৰাফি আলম। চ' আজি আমি যাওঁ অলপ ফুৰিবলৈ টাউনৰ পিনে। চ' আপোনালোকে ভিডিঅ'টো চাওক। আৰু মোৰ লগত আছে মোৰ ভাইটি, এইপিনে আহা। চ' ই কেমেৰালৈ ওলাবলৈ লাষ্ট কৰে। চ' এয়া মোৰ ভাইটি আহিছে, আমি চব আজি টাউনলৈ যাম আৰু ফুৰিম। চ' আপোনালোকে ভিডিঅ'টো চাব। আৰু এতিয়া আমি খোজকাঢ়ি যাওঁ। চ' আমি গৈ আছোঁ লখিমপুৰ, মেইন টাউনত যাম। চ' আমি যাওঁ। চ' আমি এতিয়া আহিছোঁ গান্ধী পাৰ্কত। চ' টিকেট লৈ ল'লোঁ। চ' আমি এতিয়া ঘূৰি আছোঁ কেলে। চ' এইটো ই ঘূৰাই আছে টিকলাই। চ' আমি এইটো কাৰণে ভিডিঅ' বনাই আছোঁ। আৰু আপোনালোকে গান্ধী পাৰ্কখন ভালকৈ চাব। অলপ মই টিকেট কাটি ল'লোঁ। চ' আপোনালোকে চাব আৰু ইমান। মই আহি পালোঁ গান্ধী পাৰ্কত। চ' ভিডিঅ' কাৰণে আপোনাৰ চাব পাৰে। চ' চাউণ্ড কোৱালিটি অলপ কম হ'ব, ইয়াত মানুহ নিজাম। অলপ এয়া ভাইটি হাই কৈ দিয়া। হাই, এয়া আহিছে ফাৰ্ষ্ট টাইম। চ' মোৰ ব্লগত আপুনি ফাৰ্ষ্ট টাইম দেখিছে আৰু আগলৈও দেখিব। চ' আমি অলপ ফুৰি আছোঁ কিন্তু মানুহ নাই একেবাৰে। চ' কি ক'ম, আৰু মোৰ মুখত শ্ব'টো অলপ বেছি ওলায়, সেইটো কাৰণে চৰি। চ' এতিয়া মই ভিডিঅ' বনাওঁ, ষ্টাৰ্ট কৰোঁ। চ' অলপ ক'বলৈ আহিছোঁ। আৰু এই জেগাটো ভালেই বাৰু, একদম বেষ্ট প্লেচ। চ' ইয়াত ডেট চেট কৰিব পাৰে আপোনালোকে। আৰু এতিয়া বৰ্তমান ফুল চুল ইমান নাই, বাট দুদিনৰ পাছত আহিব, একদম বেষ্ট হ'ব। চ' আমি গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাব। চ' আমি এতিয়া ঘৰলৈ যাওঁগৈ, মানুহ কম আছে। চ' এতিয়া আমি ঘৰলৈ যাওঁ আৰু এতিয়া টাউনলৈ যাওঁ, অলপ কিবা খাব পাৰোঁ চেষ্টা কৰোঁ আপোনালোকক দেখাবলৈ। চ' এতিয়া অলপ টাউনলৈ যাওঁ, কিবা চেষ্টা কৰিম মোৰ ভাইৰ লগত। চ' আপোনালোকে ভিডিঅ'টো চাব। চ' যাওঁগৈ ন? চ' যাওঁ আৰু অলপ এইবিলাক চাই আহোঁগৈ। চ' ফ্ৰেণ্ড, চ' আমি এতিয়া যাওঁগৈ পাৰ্কৰ পৰা। এতিয়া আমি টাউনলৈ যাওঁ কিবা এটা খাবলৈ। চ' বাই বাই পাৰ্ক, আকৌ লগ পাম আমি এই ভিডিঅ'টোত চাব। চ' ভিডিঅ' চাই ভাল লাগিলে। আৰু এই চিঙৰা যে বনাইছে, আমাৰ দাদাই বনাইছে, বহুত ভাল চিঙৰা বনায়। চ' দাদাই বহুত ভাল চিঙৰা বনায়, গৰম গৰম বহুত ভাল। চ' এয়া দাদা, এয়া ৰচহি হয়। চ' এয়া আমাৰ দাদা। দাদা আপোনাৰ নামটো কৈ দিয়ক। অজয়। আপোনাৰ ঘৰ ক'ত? চিলাপুৰ। চিলাপুৰৰ পৰা আহিছে। চ' এইখন আমাৰ চিডিৰ ওচৰতে দোকানখন। চ' বহুত ভাল বনায়, চাহটো আমি নাখাওঁ এতিয়া। বহুত ভাল লাগিলে খাই। আৰু এটা কথা ক'ব আছিলে, আপোনালোকক পাহৰি থাকিলোঁ। চ' আজি এনেকুৱা জমনি কাণ্ড এটা হ'ল, পাই মানে এইটো দেখিছে নাই ই কি কৰিলে। আমি যে বহিছোঁ তাৰ ওচৰতে মানুহজনী মান বহিছে, মানে ৰসগোল্লা নিলে, ৰসগোল্লা। চ' ৰসগোল্লা মানুহজনীক দিছিলে, প্লেটটো মানে তাৰটো থৈ দিলে মানে মূলতে। ই ভাবিলে মই তাক ৰসগোল্লা খাইছোঁ, মই এটা ৰসগোল্লা তাৰপৰা এটা এই পেৰা। ই বাপেকে খাই পেলাব এটা ৰসগোল্লা এটা পেৰা, এফালে মানুহজনী হয় আকৌ, মানুহজনী চৰি আছে, দাদা ৰসগোল্লা আৰু পেৰা দিব। কিন্তু দিলে অলৰেডি, ই খাই দিলে, দাম বিলটো কিন্তু মোৰ ওপৰত এৰিলে। তাৰপৰা আকৌ চিঙৰা খালোঁ। এতিয়া মোৰ ওচৰত পইচা নাই ন, এতিয়া মই কি কৰিম? লাষ্টত ফচি গ'ল নহয়। গাইজ, চ' আহি গ'লোঁ আকৌ আকৌ ঘৰ মে। চ' ঘৰত গৈ আছোঁ, বহুত ভাগৰ লাগিলে। চ' আমি এই ট্ৰেভেলটো ক'তো তন্ত্ৰ চন্ত্ৰ উঠা নাই, খোজকাঢ়ি গৈছেতো আপোনাৰ চুৱেগৈ। চ' যদি আপোনালোকে ভিডিঅ'টো চাই ভাই অলপো মানে ভাল পালে, চ' লাইক কৰিব আমাৰ চেনেলটো, শ্বেয়াৰ কৰিব আৰু লগৰবোৰৰ লগত, আৰু লগতে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ আপোনালোকৰ হেল্পৰ বহুত জৰুৰত হৈ আছে আমাৰ এই চেনেলটোক। চ' আপোনালোকে প্লিজ অলপ হেল্প কৰি দিব, হেল্পেই হৈছে ছাবস্ক্ৰাইব। চ' ছাবস্ক্ৰাইব কৰি দিব
আৰু কাখনে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব। সো ঘৰলৈ গৈ আছোঁ আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু আমাৰ লখিমপুৰৰ লোকেল ভিডিঅ'বোৰ বনাবলৈ চেষ্টা কৰিম, যেতিয়া আপোনালোকে যদি বাহিৰতো আছে লখিমপুৰৰ কিমান কিমান ভাল ভাল বস্তু আছে আপোনালোকে চাব পাৰিব। সো বাই ইউ। Oh, pranar sami ranalo.